হেল্ল' ফ্ৰেণ্ড, নমস্কাৰ বন্ধুসকল, গোস্বামী ইলেক্ট্ৰনিক্সলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা যথেষ্ট সুন্দৰ ভিডিঅ'। আমি কম খৰচতে নিজে চেষ্টা কৰি আমি এটা ঘৰতে আউটডোৰ লাইট বা ষ্ট্ৰীট লাইট বনাব পাৰোঁ। এইটো আপোনালোকে ঘৰৰ চোতালতে হওক বা ৰাস্তাত য'তেই নহওক আঁৰিব পাৰে, পোহৰো বেছি দিয়ে, ভাল লাগে। এতিয়া নিজে বনাই বস্তু এটা ব্যৱহাৰ কৰিবলৈ ভাল লাগে, গতিকে মই আজি আপোনালোকক এটা লাইট বনাই দেখুৱাম। ভিডিঅ'টো সৰু অথচ কিন্তু গুৰুত্বপূৰ্ণ, কাৰণ কেলৈ এইবিলাক বস্তুৰ পৰা যথেষ্ট লাভৱান হ'ব পাৰি। এইবোৰ কিনিবলৈ গ'লে বহুত দাম লয়, গতিকে আমি ৰাস্তাতে হওক চোতালতে হওক য'ত আমাক পোহৰ বেছি দৰকাৰ, অহা যোৱা কৰা ৰাস্তাত আমি এইবিলাক নিজে বনাই লৈ ব্যৱহাৰ কৰি থাকিব পাৰোঁ। চাওক ভিডিঅ'টো কি কি বস্তু লাগে, কেনেকৈ বনাই মই দেখুৱাই আছোঁ। ইয়াৰ পিছত ক্ৰমান্বয়ে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ চাব, তেতিয়া বুজি পাব, সহজে বনাব পাৰিব। বস্তুবোৰো কিনিবলৈ সহজ, এইবোৰ অনলাইনত টানিব পাৰে, গতিকে ভিডিঅ'টো চাই যাওক। বন্ধুসকল, যিসকল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ, লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব একেবাৰে নকৰে, কাৰণ মই চাওঁ লাইক একেবাৰে নাহে। বস্তু এটা বনালে আপোনালোকৰ সঁহাৰি পালেহে বনাবলৈ মন যায়, গতিকে অসমীয়া হিচাপে সেইকণ সঁহাৰি লাভ কৰিবলৈ পালে ভাল লাগে। আপোনালোকে লাইক এটা কৰিলে, ছাবস্ক্ৰাইব কৰিলে আপোনালোকে একো খৰচ নাই, লোকক উৎসাহ দিয়াহে হয়। গতিকে আমিও ভিডিঅ' চাওঁ, গতিকে প্ৰত্যেক ভিডিঅ'তে আমি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰোঁ, শ্বেয়াৰ নকৰিলেও ছাবস্ক্ৰাইব কৰোঁ, লাইক কৰোঁ, কমেণ্ট কৰোঁ। গতিকে কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, তেতিয়া অসমীয়া হিচাপে কিবা এটা বনাবলৈ বা আপোনালোকক দেখুৱাবলৈ উৎসাহ পাওঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আমাক লাইটটো বনাবলৈ দৰকাৰ হ'ব। এনেকুৱা পি ভি চি পাইপ পুৰণা হ'লেও হ'ব, এইটো কাটিব লাগিব, ইয়াৰ পৰা চিট বনাব লাগিব। এই চিট বনাই ল'ব, এইবোৰ মোৰ আগৰ ভিডিঅ'ত দেখিছেই চাগে। ইয়াৰ পৰা টুকুৰা টুকুৰা আমি কাটি ল'ব লাগিব, মাৰ্কাৰ পেনৰ সহায়ত আমি মাৰ্কিং কৰি জোখমতে কাটিম। কাটি লৈ পেলাই আমি বক্সটো বনাব লাগিব, এনেকৈ পিচ পিচকৈ কাটি লৈ পেলাই আমাক চাৰিফালে চাৰি পিচ দৰকাৰ হ'ব, ওপৰ তলে দুখন হাফৰ টাইপত দুখন দৰকাৰ হ'ব, সৰ্বমুঠ মানে আমাক ছখন এনেকুৱা পি ভি চি পাইপৰ চিট দৰকাৰ হ'ব বক্সটো বনাবৰ কাৰণে। এইটো আমি বক্স বনালোঁ, এইটো পি ভি চি পাইপৰ চিট, এয়া যেনে চিট কাটি ল'লোঁ। কাটি লৈ পেলাই আমি ফেব্ৰিকৰ সহায়ত এইটো জইন কৰি দিলোঁ, লগাই দিলোঁ, ধুনীয়াকৈ ৰৈ গ'ল। এইটো বক্স এটা আমি এইটো আমি নিজেই বনাই ল'ব পাৰি, এইটো একো ডাঙৰ কথা নহয়। চাৰি পিচ কাটি পেলাই আমি জোখমতে মাৰ্কাৰ পেনো জোখ দি হেক্স ব্লেডেৰে কাটিলেই হৈ গ'ল। এইটো আমি বক্স বনালোঁ, ইয়াত তেতিয়া তলে ওপৰে দুখন কভাৰ দৰকাৰ হ'ব, সেইটো দেখুৱাম। তাত লাইট হোল্ডাৰ ফিট কৰিব লাগিব, চাই থাকক ভিডিঅ'টো। এয়া বন্ধুসকল, এতিয়া ৰং কৰি হোৱাৰ পিছত আমি এতিয়া এইটো এটা এটা কেপ লগাব লাগিব। এইটো মানে হোল্ডাৰ, এইটো এল ই ডি বাল্বৰে হোল্ডাৰ কেপ, এইটো এনেকুৱাৰ পৰা মই এৰুৱাই লৈছোঁ। ভিতৰত একো নাই, এইটো বস্তু এইটোৰ পৰাই এৰুৱাই লৈছোঁ। ভিতৰৰ এই এল ই ডি এইবোৰ চব খুলি লৈছোঁ, খুলি লৈ পেলাই ইয়াৰ সূতা এই পইণ্টকেইটা ৰাখি এই পইণ্টকেইটা ৰাখি ইয়াৰ পৰা ৱায়াৰ দি পেলাই ভিতৰত ৱায়াৰ কানেকশ্যন কৰি নিব লাগিব। এইটো মই দেখুৱাই দিম বাৰু। এইটো এটা ৰং কৰি হ'ল, ইয়াত মই কেপটো লগালোঁ। লগাই পেলাই এতিয়া আমি ডোব লগাম। ইয়াত ডোব মানে ডাইৰেক্ট অন বোৰ্ড বুলি এম চি পি চি বি পায়, সেইটো অনলাইনত আনি দিছোঁ। এতিয়া ইয়াৰ দ্বাৰা এই লাইটটো বনাম। এইবোৰ এম চি পি চি বি এইবোৰ আনি লৈছোঁ মই অনলাইনত, আমাজন পাৰ্চেছ কৰি আনিব পাৰে। এতিয়া লগাই যাম, এইটো চাই যাওক। এইটো ডাইৰেক্ট এইখন এ চি কাৰেণ্ট দিব পাৰি, ইয়াত ডাইৰেক্ট এ চি কাৰেণ্ট, ইয়াত এয়া এল এন এই দুটা কানেকশ্যন দেখুৱাই থোৱা আছে, এই পইণ্ট দুটাত কানেকশ্যন কৰিলেই হৈ গ'ল। এইটোত কোনো চাৰ্কিট নালাগে, মানে লেড ড্ৰাইভাৰ দৰকাৰ নাই, এইকেইটা কানেকশ্যন কৰিম এতিয়া।
এটা চক এইডাল মই ইয়াত ওয়াই দুডাল ভৰাই ললোঁ। ভৰাই লৈ পেলাই ইয়াত এল আৰু এন নিশা পইণ্ট দুটাত লেং কৰি দিলোঁ। এইটো মানে ফেজ নিউট্ৰেল, এইটো ডাইৰেক্ট কানেকশ্যন হ'ব। ইতিমধ্যে মই ইয়াত এটা লগালোঁ তলৰ কাৰণে, এইটোত মানে ডোব নাই দিয়া, এইটো আমাৰ লিড ড্ৰাইভাৰ থকা যিটো এম চি পি চি বি সেইখন দিছোঁ, যাতে মানে ই বেছিদিন লাষ্টিং কৰে। সেইকাৰণে ইয়াত এটা লিড ড্ৰাইভাৰ থকা এইটো বাল্ব দিম। এইটো লিড ড্ৰাইভাৰটো ইয়াত বহুৱাই থৈছোঁ আৰু এইটো এনেকৈ বাহিৰ চাইডে এইখন লগাম, বাকীখিনিও তেনেকৈ লগাই যাম। এইকেইটা ফুটা ৰাখি থৈছোঁ, ফুটাত এতিয়া পি চি বিখন ফিট কৰিম। এইটো এতিয়া দেখিছে নহয়, এইখন এনেকৈ ইয়াতে ফুটাটো এদিনি বহুৱাই দিলোঁ। এইটো ফুটাটো এদিনি আচুৱাই লওক, এই ফুটাটো এদিনি এইকেইডাল ৱাইকেইডাল সোমোৱাই দিলোঁ। এতিয়া ইয়াত এইটো গ্লুগানৰ সহায়ত বা ফেভিকুইকৰ সহায়ত ইয়াত লগাই দিম। এয়া লগোৱা হৈ গ'ল, পি চি বিখন আমি ফিট কৰিলোঁ। ইয়াত এইফালে এখন, তাৰপিছতে এয়া এইফালে এখন আৰু এই তলত এখন, এইখন তলত এইখন কুভাৰখন মানে লগোৱাৰ আগতেই ইয়াত ফিট কৰি লৈছোঁ যাতে অসুবিধা নহয়। এতিয়া ইয়াৰ ওপৰত কানেকশ্যন কৰি আমি গ্লাছ লগাম। গ্লাছ এইবোৰ পুৰণা এল ই ডি বাল্বৰ পৰা আনিছোঁ, ইয়াৰ ওপৰত এনেকৈ দি দিম। তিনিটাত তিনিখন দি দিম। এইবোৰ অনলাইন পাৰ্চেছ কৰিও আনিব পাৰি, অনলাইন পাৰ্চেছ কৰিও আনিব পাৰি, বা আপোনালোকৰ পুৰণা এল ই ডি বাল্বৰ পৰাও ল'ব পাৰে এই কভাৰকেইখন। এতিয়া কানেকশ্যন কৰা হৈ গ'ল, এতিয়া কোনো টানকাম নহয়, আটাইকেইটা পজিটিভ মানে ফ্ৰিজৰ দৰে কানেকশ্যন কৰি দিব। ইয়াত তিনিটা এল ই ডি এম চি পি আছে পি চি বি বোৰ্ড, এই পি চি বি তিনিডাল পজিটিভ পজিটিভ একেলগে কৰি দিব, নিগেটিভ নিগেটিভ একেলগে কৰি দিব। তাৰপৰা ইয়াৰ মা হোল্ডাৰৰ এই কেপটোৰ পৰা যিটো ফেজ নিউট্ৰেল যিডাল আহিব সেইডাল ইয়াত জইন কৰি দিলেই হ'ল। এইডাল ইয়াৰ এইফালৰ পৰা ইয়াৰ পৰা এই পইণ্টকেইটাৰ পৰা যিডাল ৱাই যাব, যি দুডাল ৱাই যাব সেই দুডাল পজিটিভ নিগেটিভ আটাইকেইটা পি চি বি পজিটিভ নিগেটিভৰ লগত কানেকশ্যন কৰি দিলেই হ'ব। পেৰেলি একো টান কাম নহয়, চাই দিলে পাৰিব। এইটো মই ইয়াত দেখাইছোঁ যে তলত কানেকশ্যন কৰি, মুঠতে তিনি ছাইডত তিনিটা, এটা তলত দুটা ছাইডত। এইটো আমি যে ধুনীয়াকৈ টেপ মাৰি ল'লোঁ, ইয়াত টেপিং কৰিলোঁ এইকেইটা, এই দুটা লাইনেই হ'ব পজিটিভ নিগেটিভ ফেজ নিউট্ৰেল, আটাইকেইডাল নিউট্ৰেলত নিউট্ৰেল পজিটিভত পজিটিভ কানেকশ্যন কৰি দিলেই হৈ গ'ল। এতিয়া মই লাইন দিছোঁ, এয়া চক এয়া গলি গৈছে, ইয়াত আমি এতিয়া কভাৰকেইখন লগাম। এই গলি গ'ল, আটাইকেইটা চাইডেই গলিছে, এয়া চাই লওক। এইটো এতিয়া আমাৰ সম্পূৰ্ণ আমাৰ এই ষ্ট্ৰীট লাইটটো হৈ গ'ল। ইয়াত দেখিছে ইয়াত গ্লাছ লগালোঁ মানে কভাৰকেইখন লগাই দিলোঁ, এতিয়া আমি ইয়াক জ্বলাব পৰা হ'লোঁ। এতিয়া মই জ্বলাই দেখুৱাইছোঁ, চাই থাকক। এয়া চক সুন্দৰকৈ জ্বলিলে, ধুনীয়াকৈ জ্বলিছোঁ। এয়া দেখিছেনে ধুনীয়াকৈ তিনিটা বাল্বৰ কাম কৰিব। এয়া চক এই তিনিটা বাল্বৰ কাম কৰিব। এতিয়া আপোনালোকে এইটো ঘৰৰ চোতালত বা য'ত ত'ত ষ্ট্ৰীট লাইট হিচাপেও ব্যৱহাৰ কৰিব পাৰে, ধুনীয়াকৈ চলিব, পোহৰ যথেষ্ট দিব। চাই থওক, এইটো এনেকৈ বনাবলৈ নিজেই চেষ্টা কৰিব, একো নাই। এইটো এতিয়া 9 ৱাটকৈ আছে, তিনিটা 9 ৱাট বাল্ব জ্বলিছে বুলি ধৰক। আপোনালোকে সুন্দৰকৈ পোহৰ হ'ব, ৰাস্তাত দিব পাৰে, য'ত পোহৰ বেছি দৰকাৰ হয় তাত দিব পাৰে। এইটো এতিয়া মই আপোনালোকক লাইটটো দেখুৱাইছোঁ, এইটো মই গছজোপাত মই পদূলিমুখত দি দিছোঁ, লাইটটো সুন্দৰকৈ জ্বলিছে, আচক
সুন্দরকৈ জ্বলিছে, এটি ধুনীয়া পোহৰ। রাস্তার সম্পূর্ণ পোহৰ আপনাদের স্ট্রিট লাইট হিসাবে ব্যবহার কৰিব পাৰে। এটি চক সুন্দরকৈ পোহৰ দিছে, দেখুৱাই দিছে। এটি তললে চক সুন্দর পোহৰ, রাস্তা সুন্দরকৈ পোহৰাই আছে। এই চক সুন্দরকে রাস্তাও পোহর হয়েছে, এই চক রাস্তাও পোহর হয়েছে। এই চক বন্ধুসকল, মই আৰু মোৰ পদূলি পুখুৰী পাৰৰ গছজোপাত এইটো লাইটটো দি থৈছোঁ। এইটো চক ৰাতি হ'লে জ্বলাম, এইটো দিনত লৈ দেখুৱাইছোঁ। এনেকৈ আহি থ'ব পাৰে, আপোনালোকে সুন্দৰকৈ পোহৰ দিব সুবিধা হ'ব। আজিলৈ আহিছোঁ, নমস্কাৰ, ধন্যবাদ, জয় অসম।